পৰম ভকত উদ্ধৱে বুলিলা, কৃষ্ণ সবে ইঙ্গিত উদ্দেশি বিমঙ্গল আকলিলা মনে, মাধৱৰ ভক্তি কাজ কুল সংহৰিবা, বৈকুণ্ঠে চলিবা ঐৰিয়া দ্বাৰকাৰাজ, উহা কৃষ্ণ স্বামী বুলন্তে লুতক নয়নৰ পৰা পৰে, শৰীৰত সুকে অগনি উধাই, মনে মহামৰ্ম চৰে, উত্তেজীয় নিশ্বাস চপিলন্ত পাশ, সন্তাপে আকুল ভাব বিৰল থানত পৰি প্ৰণামিলা, শিৰে পৰহিয়া পাৱ কৃষ্ণ জয় ওম শান্তাকারং ভুজঙ্গ শয়নং পদ্মনাভং সুরেশং বিশ্বধারং গগন সরিষং মেঘবর্ণং শুভাগমং লক্ষ্মীকান্ত কমল নয়ন দিবি ধ্যান বৈমং বন্দে বিষ্ণু ভগভৈরং সর্বৈকন্যাথং। আজি বৰবালিকা এই হৰি মন্দিৰত মহাভাগৱত অনুষ্ঠানত সমবেত হোৱা সাধু গুৰু বৈষ্ণৱ ভকত ভকতী যুৱক যুৱতী শিশু শিশুৰী সবাৰ চৰণলৈ আমাৰ অনুভৱ মাথাত থাকক। যিসকল সদাশয় লোকে আমাক আমন্ত্ৰণ কৰি আনি আপোনালোকৰ পাৱ তুলি লোৱা সুবিধাকণ দিলে, সেইসকলক ঈশ্বৰে মংগল কৰক, মনৰ বাঞ্ছা পূৰ্ণ কৰক, আয়ুষত বিধিৰে শূন্য কৰক, ৰোগ ব্যাধি আপায় অমংগল দূৰ কৰক, অসহ্য বিভূতি প্ৰদান কৰক। আগলৈ এনেধৰণৰ মহান অনুষ্ঠান পাতি আমাৰ দৰে ভকতি দৰিদ্ৰ লোকসকলক ভক্তি তত্ত্বৰ দুটি জ্ঞান দিয়ক বুলি মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। আৰু লগতে মই আপোনাসকলৰ মাজত এই হৰি মন্দিৰত নতুনকৈ চিনা পৰিচয় হৈ ভাগৱতৰ ব্যাখ্যা আগুৱাই আহিছোঁ। আমাৰ জানিবা অজানিতে যদি কিবা আকৃষ্ট হয় আটাইখন আপোনাসকলক শুধৰাই দিব, আৰু আপোনাসকল আটাইসকলে গুণী জ্ঞানী শিক্ষিত পণ্ডিত আপোনাসকলে কেনেধৰণে ভাগৱত ব্যাখ্যা কৰিলে ভাল পায় এই আকৃতিটো মই বুজা নাই। সংস্কৃতত কৈছে শ্ৰী গীতম নাস্তি মম সম সমান পৰমেশ্বৰ, প্ৰভু ভগৱতে কি কোৱায় সেইখনকে আপোনাসকলৰ মাজত কৈ যাম। জানিবা অজানিতে আকৃষ্ট হ'লে আটাইখন শুধৰাই লৈ আপোনালোকেও পাৱ ধৰি দিব বুলি সবাহ ওচৰতে মোৰ প্ৰতিবাদ থাকে। আজি পৰম প্ৰভু ভগৱন্ত কৃষ্ণই দুষ্টক দমন শান্তক পালন কৰি আজি যে বৈকুণ্ঠত যোৱা মানে তেখেতে চিন্তা এটা কৰিছে, এই কথাখিনি চাপুনপতি যদুবংশৰ ভিতৰত মাত্ৰ এজনেই জানিলে, সেইজনৰ নামে হ'ল উদ্ধৱ, বাকীসকলে তাৰ আঁতৰি পোৱা নাই। এই ভাগৱতে আমাক চাৰি প্ৰকাৰে বুজাব। প্ৰথম প্ৰকাৰটো বিশ্বত গংগাৰ পাৰত সুখদেৱে পৰীক্ষিত এই মহান ভগৱত সোমাই গৈ আছিল। দ্বিতীয় প্ৰকাৰে দেহ মাৰ্গত বুজাব, ভাগৱতে যিমান দেহে সিমান, দেহে যিমান ভাগৱতে সিমান।
তৃতীয় ভাগে আমাক বুজাব বা বুজাই গৈ আছে ভাৰ্যা পুত্ৰ ল'ৰা ছোৱালী সংসাৰখনৰ মাজত। চতুৰ্থ প্ৰকাৰে আমাক বুজাই আছে আমাৰ যে আয়ুটো সূৰ্যৰ লগত সদায় শৰণ হৈ আছে, তাক আমি ভূক্ষেপে কৰা নাই, হয়নে? গতিকে এই বিশ্বত আমাক দেখুৱালে পৰম প্ৰভু ভগৱন্তে আজি উদ্ভৱক জ্ঞান দান দিয়া আৰু আমাক দেহ মাৰ্গত দেখুৱাব জীৱাত্মা পৰমাত্মাই কেনেধৰণে কথোপকথন আৰু পৰমাত্মাই আজি ইন্দ্ৰিয় বৰ্গৰ ৰিপু ধাতুক এৰি থৈ কেনেকৈ যাব, বিশ্বত দেখুৱালে উদ্ভৱক এৰি কেনেকৈ কৃষ্ণ যাব, এই চাৰি প্ৰকাৰে আমাক বুজাই গৈ আছে। সেইকাৰণে গংগা পাৰত পৰিকীৰ্তনাই সুখদেৱক কৈছে, গুৰুদেৱ পৰম প্ৰভু ভগৱন্তক বৈকুণ্ঠত যোৱা আগমুহূৰ্তত উদ্ভৱক মোক কিমান জ্ঞান দি থৈ গ'ল, সেই জ্ঞানকণ মোক বুজাই দিয়ে। তেতিয়া সুখদেৱে কৈছে, ধন্য ধন্য ৰজা পৰিক্ষী, মৃতক সময়টোতে তুমি এই জ্ঞান তত্ত্বৰ কথাখিনি শুনিবৰ কাৰণে আগ্ৰহী হ'লা, তাত মই তোমাক ধন্যবাদ দিছোঁ। এইবুলি আজি এই কথাখন কৈ আছে ছাপন্ন কোটি যদুবংশৰ ভিতৰত প্ৰভু ভগৱন্তলৈ যাবগৈ এই কথাটো কোনেও নাজানে নাজানিলে আজি উদ্ধৱে জানি কৈছে, প্ৰভু আপুনি দুষ্ট দমন শান্ত পালন কৰিবৰ কাৰণে মৈত্ৰত আহিলে আৰু এতিয়া মৈত্ৰ কৈ যাবগৈ মই জানিছোঁ। আজি কৃষ্ণই উদ্ধৱ আগত কৈছে, যদা যদা হি ধৰ্মেচ্য বিলাহি ভৱতি ভাৰত অভূত্য তনয় ধৰ্মেচ্য তদাত্মানং চিজ্যাম্যহম পৰিত্ৰাণায় সাধুনাং বিনাশায় সদুষ্কৃতাং ধৰ্ম সংস্থাপনায় অসম্ভৱমি যুগে যুগে। হে বান্ধৱ উদ্ধৱ, তুমিয়েই কেৱল তুমি পালা, দুষ্ট তোমাৰ সাৰ্থক পালন কৰা হ'ল, কিন্তু মোৰ যদুবংশটোক নাশ কৰা নাছিল। মোৰ যদুবংশটো যদি এৰি থৈ যাওঁ তেনেহ'লে দুষ্ট দমন কৰাই নকৰাই সভা নহ'ব। গতিকে এই সাতটা দিনৰ ভিতৰত মোৰ বংশটো মানে সমাপ্তি কৰি থৈ মই বৈকুণ্ঠলৈ যাম আৰু তুমি ইয়াত নাথাকিবা। এই সাতদিনৰ ভিতৰত দ্বাৰকা নগৰ গুৰু যাব, তুমি লাহে মই বদুৰিকাশ্ৰমত যাই তুমি ভাগৱত প্ৰচাৰ কৰা। অ বন্ধু উদ্ধৱে, অ বন্ধু ভাগৱত প্ৰচাৰ কৰা, তুমি উতৰিবা আনকো উদ্ধাৰ কৰা। মই যাম, তুমি এই মৈত্ৰত ভাগৱত প্ৰচাৰ কৰি তুমিতো নিজে তুলিবা আনক উতৰাব পাৰিবা। গোবিন্দ প্ৰভু কৃষ্ণ, আমি আজি ইয়াৰ ভাগৱত মহাভাগৱত এই ভাগৱতৰ ওপৰত আমাৰ বাখ্য হিচাপে কথা নহয়, ভগৱানক লৈ পেলাই ভগৱতক লৈ পেলাই ব্ৰহ্মাই নোৱাৰিলে ব্যাখ্যা কৰিব, সিদ্ধই নোৱাৰিলে শিৱইও নোৱাৰিলে কোনেও নোৱাৰে। আমি ভাৱ বিনিময় কৰিছোঁ দেই, উদ্ধৱে যে সভাগ পায়ন কৰাৰ কথাটো গম পালে, তাকে বোলো কোনো সভা প্ৰকাশ কৰা নাছিল। উদ্ধৱে আগতীয়াকৈ গম পাৰিব যে তেওঁ জগতবোৰটো ধ্বংস কৰি তেওঁ ভগৱানৰ কৰা নোৱাৰা এটা চেষ্টা বহু সভন্তই লৈছে। সেই উদ্ধৱে কেনেকৈ জানে? এতিয়া আমাৰ গোসাঁই যিটো কথা কৈছে সেইকাৰণে আমাক দেৱমাগত কৈছে, জীৱাত্মা পৰমাত্মা দুয়ো ককাই ভাই একেলগে থাকে, দুয়ো চিনা চিনি নাই, হয়নে? পৰমাত্মা যিদিনা গুচি যাব জীৱাত্মাই গম পাব, জীৱাত্মা যিদিনা পুৰি ল'ব সেইদিনা পৰমাত্মাই গম পাব। গতিকে উদ্ধৱ আৰু কৃষ্ণ জীৱাত্মা পৰমাত্মা সেই মনৰ পৰা তেওঁ বুজিব পাৰিব। আজি যদুবংশ বাকীবোৰৰ সেই মন জ্ঞান নাছিল, গতিকে তেওঁসকলে বুজি পোৱা নাই আৰু সেইসকলে মানে ভগৱন্ত কৃষ্ণ বুলি জানিব পৰা নাই, জানিবা যত্নও কৰা নাই। যেনেকৈ আমাৰ উদাহৰণস্বৰূপে সাগৰত কিছুমান শামুকো আছে, কিছুমান মালিকো আছে, শামুকোপাই কেতিয়াবা বুজি লৈছিলে মানিকখিনি যে বৰ দামী বস্তু দামী সম্পত্তি বুলি যদি শামুকে বুজি ল'লে হয়
কেতিয়াবা হয়তো বহুত শামুকো আকৌ মানি থ'ব পাৰিলে, কিন্তু শামুকসকলে ভাবি আমাৰ দৰে তেওঁলোকো একোটা একোটা শামুক, এই তদু যদুবংশৰ উদ্ধৱৰ বাহিৰে বাকীসকলে কৃষ্ণ যে ভগৱান এইখন বুজিবাৰ যত্ন নকৰিলে, বস্তুটো সেইটোৱে হয়নে? অঁ গোবিন্দ যাওক উদ্ধৱৰ কৃষ্ণ সম্পৰ্কটো বৰ অটুট আছে। এতিয়া এতিয়া আমাৰ জীৱাত্মাৰ পৰমাত্মাৰ লগত যদি আমাৰ পৰিচয়টো অটুট থাকে তেতিয়া আমি আমি গতি পাম। যিসকল লোকে জীৱাত্মাৰ প্ৰতি পৰমাত্মাৰ যিটো আমাৰ হৃদয়টোত নীতিমন বুজাই আছে, পঞ্চটা ভূতি ছটা ঋতু হয়নে, সতৰ যতম তিনিটা গুণ, পাঁচটা কৰ্মেন্দ্ৰীয়, পাঁচটা জ্ঞানেন্দ্ৰীয়, হাত ধৰি গৃহলিংগ, মুখ নাক কাণ চকু দিবা তত, আৰু সদৌ শেষত মায়াৰ তাল, এই হ'ল চল্লিছটা তত। সেইকাৰণে আমাৰ সৈতে এয়া নোম চাল মাংস তেজ সমুদ্ৰত অপোনে কৰি আছে মেলা চৌবিশ ততলৈ পঞ্চভূত সমে অপোনে খেলি আছে খেলা। এই আঁতৰিটো যিদিনা আপুনি পাব সেইদিনে আপুনি আত্মাক গতি দিব পাৰি মানে পাৰিব বুলি চাৰিবেদ চদশাস্ত্ৰ উদ্ধৱৰ পৰা আমাক বুজাই আছে। গোবিন্দ কৃষ্ণ ৰাম কৃষ্ণৰ বিয়োগে অগ্নি অন্তৰ্গতে হৃদয় জগদ কৰে কম কম কি কৰত ক্ৰন্দন নয়নৰ নিৰঞ্জনৰে এই আগপদক বিৰল স্থানত পৰি প্ৰণামিলা কেনেকুৱানো বিৰল স্থান, কি বিৰল স্থান? বিৰল স্থানটো হ'ল য'ত দুজনহে থাকিব, এজন কোৱা এজন শুনা, তাৰমানে তাৰ বাহিৰে অন্য যাতে নাজানে বা নুবুজে হয়, সেইটোৱে আমাক অন্তৰখনত জীৱাত্মা পৰমাত্মাক ক'লে এই দুজনে যিবোৰ কৰি আছে যিবোৰ লাগি আছে সেইবোৰ ইন্দ্ৰিয় বৰ্গে বুজিবা যত্ন নকৰিব বুজিবা নোৱাৰে। আকৌ আমাক ইয়াত দেখুৱালে যেনেকৈ আমি মায়াৰ সংসাৰ হওঁ, ভাৰ্যাপুত্ৰ ল'ৰা ছোৱালীৰ সংসাৰ অনুমতি যেনেকৈ বিয়লৰ থানটো এগৰাকী পত্নী এগৰাকী পুৰুষে সংগম কৰাৰ সময়ত তেওঁলোকে কাকো গম নাপায় বা কোনেও নাজানে। আকৌ আমাক দেখিলে দেখুৱালে পৰম প্ৰভু ভগৱন্তক আমি যদি প্ৰাৰ্থনা বা তেওঁৰ পৰা কৃপা বিচাৰিবলগীয়া হয় এনে এটা জেগা, সেইটোকে মহাপুৰুষ শংকৰদেৱে কৈছে মণিকূট মণিকূট, কেৱল আপুনি জানিব ঈশ্বৰেহে জানিব হয়নে। তাত যেনেকৈ উদ্ধৱে কৃষ্ণৰ পৰা পৰামৰ্শ ল'লে সেই মণিকূটত কৃষ্ণৰ পৰা আপুনি উদ্ধৱ হৈ পৰামৰ্শ লওক, এনেধৰণে আমাক কেইটামান ভাগত বুজাই আছে।
মহাভাগৱত শুনি শুনি আপোনাৰ যদি এটি মুখৰ হাঁহি মাৰি দিব পাৰে, সেই হাঁহিটো কৌটি কৌটি টকা দিলেও সেই হাঁহিটো কিনিব নোৱাৰা হাঁহি এটাৰ দাম আমি পাম। গতিকে আমাক কৈছে আজি এই উৎসৱৰ কাহিনীটোত চাৰি প্ৰকাৰে আমাক বুজাই গৈ আছে। সেই লোকসকল এই মহান ভাগৱতৰ ধৰ্মটোৱে হ'ল মানে কৰিশীল ৰজাই এই মহান ভাগৱত শুনি যি বৈকুণ্ঠত যাব পাৰিলে কৰিশীলটো মানুহ আমিও পাৰোঁ। কৰিশীলে পাৰিলে আমি যাব নোৱাৰা কোনো অৰ্থ নাই, কিন্তু কৰিশীলে শুনা নিচিনা আমি শুনিব লাগিব, কৰিশীলে মানা নিচিনা আমি মানিব লাগিব, নহয় বাৰু হয়নে? মুখপতে পদ্মাসনে বকিমোহা ৰায় শুকমুখে ভাগৱত শ্ৰৱণ কৰা। এই গংগা পাৰত সাত দিনৰ ভিতৰত যেতিয়া কৰিশীল ৰজা শিঙিমুনি অভিশাপ দিলে তোমাক তখনে নাগে দৰ্শন কৰ, তেতিয়া নিৰুপায় হৈ আজি ব্যাসৰ পৰামৰ্শ লৈ শুকদেৱে ওঠৰ হাজাৰ ভাগৱতৰ স্বৰূপ গংগা পাৰত পৰীক্ষিত শুনে। আৰু সেই পৰীক্ষিতে সাতদিনৰ যেতিয়া মূৰ পৰি সেইদিনা শুকদেৱে শুনিছিলে, হেৰা ৰজা তোমাৰ জানিবলগীয়া কিবা আছে নেকি, খাবলগীয়া কিবা আছে নেকি, ক'বলগীয়া কিবা আছে নেকি, শুনিবলগীয়া কিবা আছে নেকি কোৱা, তেতিয়া পৰিধি ৰজাই কৈছিলে, গুৰুদেৱ যিটো পৃথিৱীত খালে আৰু খাবলগীয়া বস্তু নাই সেই বস্তুটো মোৰ খোৱা হ'ল, যি শুনিলে পৃথিৱীত শুনিবলগীয়া নাই তাকে শুনা হ'ল, যি জানিলে পৃথিৱীত আৰু জানিবলগীয়া নাই সেয়া বস্তু জানে হ'ল। গতিকে ক'ত আছে তখন না শিঙিমুনি বাক্যটো ৰক্ষা কৰি আহক, মোক দৰ্শন কৰক, মই যাওঁ। এই তেতিয়া শুকদেৱে ভাবিলে এওঁ ব্ৰহ্মজ্ঞান লাভ, তদু আমিও সেইকণ ব্ৰহ্মজ্ঞান লাভ কৰি যিদিনা আমি সদৌ শেষ বিচনাত পৰিম সেইদিনা আমি মৃত্যুক আহ্বান কৰিব পাৰিব লাগিব, আমাৰ যাতে ভয় নাথাকে। সেইকাৰণে শুকদেৱে গংগা পাৰত পৰিচিত কৈছিলে, ৰজা লাজ ভয় ঘৃণা তিনিটা বস্তু বাদ দি ভাগৱত শুনা, এই তিনিটা আমি ত্যাগ দি ভাগৱত শুনিলেহে আমি ভকতি কৰিব পাৰিম। কিন্তু এতিয়া মানে কিছুমান দেশত কিছুমান জেগাত মানে কি হৈছে জানে অসমখনত, তোমাক দেখি
প্ৰাণ প্ৰভু অকিমতে ব্ৰতিমুষামী। শয়নে সপোনে কেৱল মই আপোনাকে দেখি আছো আৰু কেৱল আপোনাকে লাগে, আৰু আপুনি যিদিনা ইয়াৰ পৰা গুচি যাব মই কেনেধৰণে এই পৃথিৱীত জীয়াই থাকিম এইবুলি আজি গুৰুভাৱে কৃষ্ণ পাৱন কৰি ভূল আনিছে। হয় সেইটোকে আমাক দেখুৱাই যে সেই লোকক আমি ঈশ্বৰৰ নাম গুণ গাই ঈশ্বৰ প্ৰভুৰ সেৱা প্ৰাৰ্থনা কৰি যদি গুৰুভাৱে যিকোনো চকু পানী আজি দেখুৱালে তেনেকুৱা যদি চকু পানী এটোপাল আমি উলিয়াব পৰা যায় সেই চকু পানী টোপালৰ দাম কৌটি কৌটি টকা দি ৰাখি দিব নোৱাৰে তেনেকুৱা দাম পাম। মহাভাগৱত শুনি শুনি আপোনাসকলে যদি এটি মোৰ পৰা হাঁহি মাৰি দিব পাৰে সেই হাঁহিটো কৌটি কৌটি টকা দিলেও সেই হাঁহিটো কিনিব নোৱাৰা হাঁহি এটাৰ দাম আমি পাম। গতিকে আমাক কৈছে আজি এই উদ্ভৱৰ কাহিনীটো চাৰি প্ৰকাৰে আমাক বুজাই গৈ আছে। সেই লোকসকল এই মহান ভাগৱতৰ ধৰ্মটোৱে হ'ল মানে পৰিকীৰ্তাই এই মহান ভাগৱত শুনি যি বৈকুণ্ঠক যাব পাৰিলে পৰিকীৰ্ত মানুহ আমিও পাৰোঁ। পৰিকীৰ্তা পাৰিলে আমি যাব নোৱাৰা কোনো অৰ্থ নাই, কিন্তু পৰিকীৰ্তা শুনা নিচিনা আমি শুনিব লাগিব, পৰিকীৰ্তা মানা নিচিনা আমি মানিব লাগিব, নহয় বাৰু হয়নে? মুখপথে পদ্মাসনে বকিমোহা ৰায় শুকমুখে ভাগৱত শ্ৰৱণ কৰা। এই গংগা পাৰত সাত দিনৰ ভিতৰত যেতিয়া পৰিকীৰ ৰজা শিঙিমুনিয়ে অভিশাপ দিলে তোমাক তখনে নাগে দৰ্শন কৰ, তেতিয়া নিৰুপায় হৈ আজি ব্যাসৰ পৰামৰ্শ লৈ শুকদেৱে ওঠৰ হাজাৰ ভাগৱতৰ স্বৰূপ গংগা পাৰত পৰিক্ষিত শুনে। আৰু সেই পৰিক্ষিতে সাত দিনৰ যেতিয়া মূৰ পৰি সেইদিনা শুকদেৱে শুনিছিলে হেৰা ৰজা তোমাক জানিবলগীয়া কিবা আছে নেকি, খাবলগীয়া কিবা আছে নেকি, ক'বলগীয়া কিবা আছে নেকি, শুনিবলগীয়া কিবা আছে নেকি কোৱা, তেতিয়া পৰিক্ষি ৰজাই কৈছিলে গুৰুদেৱ যিটো পৃথিৱীত খালে আৰু খাবলগীয়া বস্তু নাই সেই বস্তুটো মোৰ খোৱা হ'ল, যি শুনিলে পৃথিৱীত শুনিবলগীয়া নাই তাকে শুনা হ'ল, যি জানিলে পৃথিৱীত আৰু জানিবলগীয়া নাই সেয়া বস্তু জানে আহিব। গতিকে ক'ত আছে তখন না সিংগিমণি বাক্যটো ৰক্ষা কৰি আহক মোক দংশন কৰক মই যাম। সেই তেতিয়া শুকদেৱে ভাবিলে এওঁ ব্ৰহ্মজ্ঞান লাভ, তদু আমিও সেইকণ ব্ৰহ্মজ্ঞান লাভ কৰি যিদিনা আমি সদৌ শেষ বিচনাত পৰিম সেইদিনা আমি মৃত্যুক আহ্বান কৰিব পাৰিব লাগিব, আমাৰ যাতে ভয় নাথাকে। সেইকাৰণে শুকদেৱে গংগা পাৰত কৰি দিয়ক কৈছিলে ৰজা লাজ ভয় ঘৃণা তিনিটা বস্তু বাদ দি ভাগৱত শুনা, এই তিনিটা আমি ত্যাগ দি ভাগৱত শুনিলেহে আমি ভকতি কৰিব পাৰিম।